নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। 106টা বিভিন্ন ধৰণৰ পদ মুকলি হৈছে মতিলাল নেহৰু ইনষ্টিটিউটত, আৰু অসমৰ ল'ৰা ছোৱালীয়েও ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব, দৰমহা যথেষ্ট ধুনীয়া। তো ভেকেঞ্চিটোৰ বিষয়ে সবিশেষ আমি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে ভিডিঅ'টো নিশ্চয় এটা লাইক দিব, আৰু সকলো ধৰণৰ জব আপডেট বা প্ৰিভিয়াছ পেপাৰ, জি কে কুৱেশ্যন বুক তথা চিলেবাছ এইবিলাকৰ কাৰণে আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in সদায় ভিজিট কৰি থাকিব, ৰেগুলাৰ আপডেট পাই থাকিব। তো এইটো এটা সৰ্বভাৰতীয় ভেকেঞ্চি হয় আৰু ইয়াৰ পোষ্টিং আপোনালোকে অসমত কিন্তু নাপায়। কিন্তু এই সৰ্বভাৰতীয় ভেকেঞ্চিত যিহেতু আমাৰ সুযোগ আছে, সেইকাৰণে মই আপোনালোকৰ কাৰণে এই ভেকেঞ্চিটোৰ বিষয়ে লৈ আহিছোঁ সবিশেষ। মতিলাল নেহৰু নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি এলাহাবাদত এই ভেকেঞ্চিটো ওলাইছে, আৰু ইয়াৰ কাৰণে অল ইণ্ডিয়া কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। তো বিভিন্ন কেণ্ডিডেট থাকিব পাৰে আমাৰ অসমৰ, যিয়ে হয়তো বাহিৰত এপ্লাই কৰাৰ মন ৰাখিছে। তো ইয়াতে চাওক, ছুপাৰিণ্টেণ্ডেণ্টৰ 5টা পোষ্ট আছে, জুনিয়ৰ এছিষ্টেণ্টৰ 15টা পোষ্ট আছে, য'ত বহুতে এপ্লাই কৰিব পাৰিব। ছিনিয়ৰ এছিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ, ছিনিয়ৰ ষ্টেনোগ্ৰাফাৰ, টেকনিকেল এছিষ্টেণ্ট, জুনিয়ৰ ইঞ্জিনিয়াৰ বা টেকনিচিয়ান, ছিনিয়ৰ টেকনিচিয়ান, এনেকৈ মুঠ 106টা পদ মুকলি হৈছে। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 30 ছেপ্টেম্বৰ 2019। অফিচিয়েল ৱেবছাইটটো হৈছে www.mnnit.ac.in, আৰু ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তো ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিটো অকণমান হাই, ইয়াতে 500 টকা পে' কৰিব লাগিব। SC ST PWD বা মহিলাসকলে কোনো ধৰণৰ পে' কৰিব নালাগে, মাথো জেনেৰেল আৰু OBCৰ কাৰণে 500 টকা। তো এতিয়া আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়া বা এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি চাই লওঁ। চ' আপোনালোকে কোনটো পোষ্টৰ কিমানটা ভেকেঞ্চি আছে গোটেইখিনি গম পাইছে ইয়াৰ আগতো। আৰু প্ৰথম পোষ্টটো ছুপাৰিণ্টেণ্ডেণ্টৰ মেক্সিমাম এজ লিমিট হৈছে 30 ইয়াৰ, আৰু ইয়াৰ কাৰণে আপুনি ফাৰ্ষ্ট ক্লাছ বেচেলৰ ডিগ্ৰী হ'ব লাগিব। অৰ্থাৎ যিকোনো ডিগ্ৰী, আৰ্টছ, ছায়েন্স, কমাৰ্চ, কিন্তু আপুনি ফাৰ্ষ্ট ক্লাছ পোৱা হ'ব লাগিব, অথবা মাষ্টাৰ ডিগ্ৰী পালেও হ'ব, য'ত 50% থাকিলেও আপোনালোকে পাৰিব, আৰু কম্পিউটাৰ নলেজ আপোনাৰ থাকিব লাগিব। তো ইয়াতে কোনো ধৰণৰ এক্সপিৰিয়েঞ্চৰ কথা ডাইৰেক্টলি উল্লেখ কৰা নাই, সম্পূৰ্ণ ফ্ৰেছ কেণ্ডিডেটে এপ্লাই কৰিব পাৰে। 2 নম্বৰ পোষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট, যিটোৰ এজ লিমিট 27 বছৰ, OBCৰ কাৰণে 3 বছৰ, অৰ্থাৎ 30 বছৰলৈকে পাৰে। SC ST হ'লে 32লৈকে পাৰে, আৰু PWD হ'লে 37 বছৰলৈকে এপ্লাই কৰিব পাৰে। মাথো হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু এটা বস্তু লাগিব যিটো সকলোৱে জানে, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি, কম্পিউটাৰ আপুনি জানিব লাগিব। আজিকালি সকলো পোষ্টৰ কাৰণে কম্পিউটাৰ লাগিবই লাগিব। আৰু বাকী যিবোৰ পোষ্ট আছে, যি ইয়াতে আপোনালোকে চাই যাব, ছিনিয়ৰ এছিষ্টেণ্টৰ কাৰণে ইয়াতে বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ আৰু কম্পিউটাৰ স্কিল। আৰু আপোনাৰ যদি ডিগ্ৰী থাকে তেনেহ'লে আপোনাক বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব ছিনিয়ৰ এছিষ্টেণ্টৰ কাৰণে। ইয়াৰ দৰমহাও যথেষ্ট ধুনীয়া। ইয়াৰ পিছৰ পোষ্টকেইটা চাব, ষ্টেনোগ্ৰাফাৰ, ষ্টেনোগ্ৰাফাৰ আৰু হায়াৰ ছেকেণ্ডাৰী পাছ, লগত আপোনাৰ ষ্টেনোগ্ৰাফি কোৰ্চটো কৰা হ'ব লাগিব। তাৰপাছত আছে ছিনিয়ৰ ষ্টেনোগ্ৰাফাৰ, এই হায়াৰ ছেকেণ্ডাৰী পাছেই হয়। আৰু যদি ডিগ্ৰী কমপ্লিট কৰিছে আৰু কম্পিউটাৰ নলেজ আছে তেনেহ'লে আপোনাক বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব। তো ইয়াৰ পিছত টেকনিকেল এছিষ্টেণ্ট যিকেইটা পোষ্ট আছে সেইকেইটাৰ কাৰণে ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগিব, আৰু যিকেইটা টেকনিচিয়ানৰ পোষ্ট আছে সেইকেইটা হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। ইয়াত ছায়েন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব আপোনালোকে। তো আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্ট আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in-ৰ পৰা ডাউনলোড কৰি ল'ব। আৰু যদি কিবা কুৱেৰি থাকে, কিবা যদি প্ৰশ্ন থাকে আপোনালোকৰ এই ভেকেঞ্চিটোৰ ওপৰত ভিত্তি কৰি, যিটো মই ভিডিঅ'টোত কোৱা হোৱা নাই, সেইটো কমেণ্ট কৰি জনাব, মই নিশ্চয় তাৰ ৰিপ্লাই দিম। কিন্তু ভিডিঅ'ত কোৱা হোৱা কথাখিনিৰ মই কেতিয়াও ৰিপ্লাই নিদিওঁ। বহুতে কয় যে কমেণ্ট কিয় ৰিপ্লাই নিদিয়ে, কাৰণ সেই কথাখিনি মই অলৰেডি ভিডিঅ'টোত কওঁ, বহুতে ভিডিঅ'টো নাচাই যা তা কমেণ্ট কৰি থাকে। তো আপোনালোকে ভিডিঅ'টো এফালৰ পৰা মন দি চোৱাটো অত্যন্ত প্ৰয়োজন। ধন্যবাদ।